নমস্কাৰ, মোৰ নাম শ্ৰী দীপজ্যোতি বৰুৱা। মই আমগুৰি আউনীআটী হেমচন্দ্ৰদেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বাদশ শ্ৰেণীৰ ইনফৰমেশ্যন টেকন'লজি ডিপাৰ্টমেণ্টৰ এজন ছাত্ৰ। নমস্কাৰ, মোৰ নাম শ্ৰী দীপাংকৰ খনিকৰ। মই আমগুৰি আউনীআটী হেমচন্দ্ৰদেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এজন ইনফৰমেশ্যন টেকন'লজি বিভাগৰ এজন ছাত্ৰ। তো আজি আমি বনোৱা প্ৰজেক্টটো হৈছে অট'মেটিক গেছ লিকেজ ডিটেকশ্যন ছিষ্টেম। ইয়াৰ বাবে আমি ব্যৱহাৰ কৰিছোঁ আৰ্ডিনো ইউনো, তাৰপিছতে গেছ সেন্সৰ, তাৰপিছতে ৰিলে মডিউল, 9 ভোল্ট বেটাৰী, মটৰ আৰু এখন এক্সজষ্ট ফেন, তাৰপৰা কিছুমান জাম্পাৰ ৱায়াৰ্ছ আৰু এইটো ব্লু লাইট আৰু এইটো ৰেড লাইট আৰু এটা বাজাৰ আৰু এখন ব্ৰেডবৰ্ড ইউজ ডাঙৰ ডাঙৰ গেছ ইণ্ডাষ্ট্ৰি আৰু কেতিয়াবা ঘৰৰ কিটচেনতো ইউজ কৰা হয়। ইয়াত আমি মডিউল আৰ্ডিনো ইউনো ইউজ কৰিছোঁ আৰু গেছ সেন্সৰ ইউজ কৰিছোঁ। যেতিয়া কিটচেন অথবা ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰিসমূহত গেছ লিক হয়, তেতিয়া এই গেছ সেন্সৰটোৱে সেই গেছখিনি ডিটেক্ট কৰে আৰু ডিটেক্ট কৰাৰ লগে লগে তাত এটা বাজাৰ টাইপৰ এটা আলাৰ্ম থাকে। সেই আলাৰ্মটো বাজি উঠে আৰু ঘৰৰ সকলো ইলেক্ট্ৰিচিটি অফ হৈ যায়। অফ হৈ যোৱাৰ পাছত এটা ৰেড লাইট ৱাৰ্ণিং থাকে, সেইটো জ্বলি উঠে আৰু শেষত এই এক্সজষ্ট ফেনখন চলি উঠে যে সেই গেছখিনি বাহিৰলৈ উলিয়াই দিবৰ বাবে। ছিষ্টেমটোৰ কানেকশ্যন হিচাপে এই গেছ সেন্সৰটোৰ পজিটিভ ৱায়াৰডাল লাগি আছে 5 ভোল্টত আৰু আৰ্ডিনো ইউনোৰ 5 ভোল্টত, আৰু গ্ৰাউণ্ড কানেকশ্যনটো লাগি আছে গ্ৰাউণ্ডত। তাৰপৰা যিটো A0 পিন আছে, সেই A0 পিনটো লাগি আছে আৰ্ডিনো ইউনোৰ A0। ঠিক তেনেকৈ এই বাজাৰটোৰ কানেকশ্যন পজিটিভ ৱায়াৰডাল কানেক্ট হৈ আছে আমাৰ আৰ্ডিনো ইউনোৰ D13ত, আৰু এই নিগেটিভ ৱায়াৰডাল কানেক্ট হৈ আছে আমাৰ ব্ৰেডবৰ্ডৰ মানে আৰ্ডিনো ইউনোৰ গ্ৰাউণ্ডত। এই মডিউলটোৰ এইটো ৰিলে মডিউল বুলি কোৱা হয়। এই ৰিলে মডিউলটোৰ পজিটিভ ৱায়াৰডাল কানেক্ট হৈ আছে আৰ্ডিনো ইউনোৰ 5 ভোল্টত আৰু নিগেটিভ ৱায়াৰডাল কানেক্ট হৈ আছে আমাৰ আৰ্ডিনো ইউনোৰ গ্ৰাউণ্ডত। তাৰপৰা মাজৰ যিডাল ৱায়াৰ আছে সেই ৱায়াৰডাল কানেক্ট হৈ আছে আৰ্ডিনো ইউনোৰ D10ত। এই লাইটকেইটাৰ এই ৰেড লাইটটোৰ পজিটিভ ৱায়াৰডাল কানেক্ট হৈ আছে আৰ্ডিনো ইউনোৰ D8ত আৰু নিগেটিভ ৱায়াৰডাল কানেক্ট হৈ আছে গ্ৰাউণ্ডত। ঠিক তেনেকৈ এই ব্লু লাইটটোৰ পজিটিভডাল কানেক্ট হৈ আছে D9ত আৰু এই নিগেটিভ ৱায়াৰডাল কানেক্ট হৈ আছে গ্ৰাউণ্ডত। এই এক্সজষ্ট ফেনখনৰ কাৰণে আমি এটা মটৰ ইউজ কৰিছোঁ আৰু সেই মটৰটোৰ এডাল ৱায়াৰ আমি ৰিলে মডিউলটোত কানেক্ট কৰিছোঁ আৰু আনডাল ৱায়াৰ আমি 9 ভোল্ট বেটাৰীৰ নিগেটিভত কানেক্ট কৰিছোঁ, আৰু বেটাৰীৰ যোনডাল পজিটিভ ৱায়াৰ আছে সেই ৱায়াৰডাল আমি ৰিলে মডিউলটোৰ মাজৰ পিনটোত কানেক্ট কৰিছোঁ। আৰু আমি ব্ৰেডবৰ্ডখনৰ কানেকশ্যন দিবৰ বাবে ইয়াৰ যিডাল পজিটিভ আছে সেই পজিটিভ ৱায়াৰডাল আমি আৰ্ডিনো ইউনোৰ 5 ভোল্টত আৰু ইয়াৰ যিডাল নিগেটিভ আছে নিগেটিভ ৱায়াৰ, সেই নিগেটিভ ৱায়াৰডাল আমি আৰ্ডিনো ইউনোৰ গ্ৰাউণ্ডত ইউজ কৰিছোঁ। আৰু এই গোটেই চাৰ্কিট ছিষ্টেমটোত আমি পাৱাৰ দিবৰ কাৰণে আমি লেপটপ ইউজ কৰিছোঁ। লেপটপৰ পৰা মানে কানেকশ্যন ইয়ালৈ দিছোঁ USB কেবলৰ জৰিয়তে। আমাৰ কোডটো হৈছে এইটো। এতিয়া আমি এই মডেলটোৱে প্ৰেক্টিকেলি কেনেদৰে কাম কৰে আপোনালোকক দেখুৱাবলৈ লৈছোঁ। চাওঁ কেনেকৈ কাম কৰে। আহক এই মডেলটোৱে কেনেদৰে কাম কৰে আমি আপোনালোকৰ আগত দেখুৱাওঁ। আৰু তাৰ বাবে আমি ব্যৱহাৰ কৰিছোঁ গেছৰ কাৰণে LPG গেছৰ এটা চিলিণ্ডাৰ। তো বলক এতিয়া আমি LPG গেছ সেন্সৰ আগত দিম। এতিয়া গেছটো পোৱাৰ লগে লগে গেছ সেন্সৰে সেই গেছটো ডিটেক্ট কৰিলে লগালগ এই ঘৰৰ ইলেক্ট্ৰিচিটি অফ হৈ গ'ল আৰু লগালগ এই ৰেড লাইট ৱাৰ্ণিং লাইটটো জ্বলি গ'ল আৰু সেই গেছখিনি ঘৰৰ ভিতৰৰ পৰা বাহিৰ কৰিবৰ কাৰণে এক্সজষ্ট ফেনখন চলি গ'ল। গেছটো যিমান দেৰিলৈকে মানে সেন্সৰটো ডিটেক্টত থাকিব তেতিয়ালৈকে মানে বাজাৰটো আৰু এই ৰেড লাইটটো জ্বলি থাকিব। আৰু যেতিয়া এই এক্সজষ্ট ফেনখনে সকলোখিনি গেছ বাহিৰ কৰি দিব তেতিয়া ৰেড লাইট আৰু বাজাৰটো অফ হৈ যাব। আকৌ চাওঁ। ইমানেই আছিলে আমাৰ প্ৰজেক্টটো। আকৌ এবাৰ এনেদৰে আমাৰ প্ৰজেক্টটোৱে কাম কৰে। আমাৰ মডেলটোৰ কাম ইমানখিনিয়ে। ধন্যবাদ।